হেল্ল' বন্ধুসকল, মই আজি এই ভিডিঅ'টোৰ মাধ্যমেৰে আপোনালোকক কমিউনিটি টেবৰ দুটা বেষ্ট ট্ৰিক্সৰ বিষয়ে ক'ম। এই ট্ৰিক্স দুটা যদি আপোনালোকে ফ'ল' কৰে আপোনালোকৰ চেনেলটো গ্ৰ'থ হ'বই, লগতে ভিউজ আৰু ছাবস্ক্ৰাইবাৰ অতি সোনকালে বাঢ়িব। এই ট্ৰিক্স দুটা আপোনালোকে সকলোৱে জানি থোৱাটো ভাল। কমিউনিটি টেবত সকলোৱে পোষ্ট কৰিব জানে, কিন্তু বহুতেই প্ৰপাৰলি কেনেকৈ কৰিব লাগে বহুতেই নাজানে। মই আপোনালোকক আজি সকলো ডিটেইলছ এই ভিডিঅ'টোৰ মাধ্যমেৰে মই দেখুৱাম। লগতে জনাওঁ যে আপোনালোকে যদি কোনোবা চেনেলটো নতুন তেতিয়াহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু বেলটো প্ৰেছ কৰি দিব, তেতিয়া মোৰ আহিবলগীয়া আগন্তুক ভিডিঅ'বোৰৰ আপোনালোকে নটিফিকেশ্যনবোৰ পাই থাকিব। আৰু সকলোৱে স্কিপ নকৰি এই ভিডিঅ'টো সকলোকে চাব বুলি আশা ৰাখিলোঁ। গতিকে আহকচোন বন্ধুসকল, আমি এতিয়া ভিডিঅ'টি আৰম্ভ কৰোঁ। বন্ধুসকল, এতিয়া আমি জানো আহক কমিউনিটি টেবৰ দুটা বেষ্ট ট্ৰিক। ইয়াৰ কাৰণে আপোনালোকে প্ৰথমতে ইউটিউবত যাব লাগিব। চাওঁ, ইউটিউবত গ'লোঁ। ইউটিউবত গৈ প্ৰফাইলত ক্লিক কৰিব। প্ৰফাইলত ক্লিক কৰি পেলাই ইয়ৰ চেনেলত যাব। ইয়ৰ চেনেলত গৈ ভিডিঅ'জত যাব। ভিডিঅ'জ ইয়াতে ক্লিক কৰি দিব। ইয়াতে ক্লিক কৰি এতিয়া চাব, মই এইটো ভিডিঅ' ল'ম, হাউ টু চেঞ্জ অল্ড কাষ্টম URL। ইয়াতে কাষত যে তিনিটা ডট দেখিছে ইয়াতে ক্লিক কৰি দিব। চাওক, আকৌ এবাৰ মই দেখুৱাইছোঁ। এই কাষত তিনিটা ডট যে দেখিছে ইয়াতে ক্লিক কৰি শ্বেয়াৰত যাব। শ্বেয়াৰত ক্লিক কৰি প্ৰথমবাৰ আপোনালোকে লিংকটো কপি কৰি ল'ব। তাৰপিছত আকৌ যাব এবাৰ, তিনিটা ডট যে দেখিছে কাষত ইয়াতে আকৌ এবাৰ আমি যাব লাগিব। এতিয়া ইয়াতে গৈ পেলাই আমি ক্ৰিয়েট পষ্টত যাম, শ্বেয়াৰত যাম। শ্বেয়াৰত গৈ পেলাই ওপৰত যে দেখিছে ক্ৰিয়েট পষ্ট, চাব সকলোৱে ক্ৰিয়েট পষ্ট বুলি যে ৰেড কালাৰৰ অপশ্যনটো যে দেখিছে সকলোৱে ইয়াতে যাব। যাই পেলাই ইয়াতে ক্লিক কৰি দিলে আপোনালোকে এইখন উইণ্ড' আহি যাব। এইটো হৈছে কমিউনিটি টেব। এইটো আপোনালোকৰ 1K ছাবস্ক্ৰাইবাৰ হোৱাৰ পিছতে আপোনালোকে ইয়াৰে এক্সেছটো পাব। ইয়াতে যাব, ইয়াতে গৈ পেলাই আপোনাৰ লিংকটো ইয়াতে পেষ্ট কৰি দিব। কৰি পেলাই আপোনালোকে পষ্ট কৰি দিব লাগিব। তেতিয়া কি হ'ব, যেতিয়া আমি ইয়াতে বহুতেই আচলতে কি কৰে, ইয়াতে আপোনাৰ ভিডিঅ'টোৰ ঠাইত বহুতেই ইমেজ ব্যৱহাৰ কৰে। ইমেজ ব্যৱহাৰ কৰিব নালাগে আচলতে। ইয়াতে আপোনালোকে মই দেখুওৱা ধৰণে এনেকৈ কৰিব, ডাইৰেক্ট লিংকটো কপি কৰি পেষ্ট কৰি দিব লাগে। মই কমিউনিটি টেবলৈ যাম এবাৰ। কমিউনিটি টেবলৈ আহিছোঁ, চাওক। চাই পেলাই ইয়াতে দেখিব আপোনালোকৰ ভিডিঅ' লিংকটো। যদি মানুহে চাব বিচাৰে তেতিয়াহ'লে এই যে ফটোখন যে দেখিছে, মোৰ ফটোখন যে দেখিছে ইয়াতে ক্লিক কৰি মানুহে চাব পাৰে, নতুবা ওপৰৰ লিংকটোত ক্লিক কৰি চাব পাৰে। তেতিয়া এনেকৈ যদি দিয়াই বহুতে আমি ইমেজ ব্যৱহাৰ কৰোঁ, একচুৱেলি যিকোনো ইমেজ ব্যৱহাৰ কৰোঁ, ইয়াতে ব্যৱহাৰ কৰিব নালাগে। এনেকৈ মই দেখুওৱাৰ নিচিনা আপোনালোকে ইয়াতে লিংকটো ক্লিক কৰি পেলাই আপোনালোকে পষ্ট কৰিব লাগে। তেতিয়া আপোনালোকৰ ভিউজ বাঢ়িব, ছাবস্ক্ৰাইবাৰ বাঢ়িব, অতি সোনকালে বাঢ়িব আপোনালোকৰ। এতিয়া আমি নেক্সট অপশ্যনটোলৈ আহক। নেক্সট অপশ্যনটো চাওঁ আমি। ইউটিউবত গ'লোঁ, তাৰপিছত প্ৰফাইলত গ'লোঁ, আকৌ ইয়ৰ চেনেলত গ'লোঁ। ইয়ৰ চেনেলত গৈ পেলাই কমিউনিটি টেবলৈ গ'লোঁ। কমিউনিটি টেবলৈ গৈ ওপৰত যে দেখিছে ইয়াতে ক্লিক কৰি দিম, শ্বেয়াৰ এণ্ড ইমেজ। ইয়াতে তলত দুটা অপশ্যন দেখিছে, চাওক। প্ৰথম অপশ্যনটোত আমি এতিয়া যাম। প্ৰথমটো হৈছে ফটোৰ কাৰণে। আপোনালোকে হয়তো কিছুমানে জানে, ইয়াতে আপোনালোকে যিকোনো মেছেজ আপোনালোকে দিব পাৰে। আপোনালোকে যে বিচাৰে যে কেনেকুৱা ধৰণৰ ভিডিঅ' চাই ভাল পায়, অপশ্যনত এড কৰিব, আজি কেনেকুৱা ধৰণৰ ভিডিঅ' দিম, এনেকুৱা আপোনালোকে কিছুমান কুৱেশ্যন ইয়াতে দিব পাৰে। আৰু এনচাৰবোৰ দি দিব যে ভ্লগ চাব বিচাৰে নে, কিটচেন ৰিলেটেড চাব বিচাৰে নে, মিউজিক, কোনে কেনেকুৱা চাব বিচাৰে। সেই অনুপাতে আপোনালোকে যেতিয়া পষ্ট কৰি দিব, তেতিয়া মানুহে আপোনালোকক আপোনালোকৰ যিবোৰ ছাবস্ক্ৰাইবাৰ আছে তেওঁলোকে ভোট দিব, ঠিক আছে। কিছুমানে ভ্লগ চাব বিচাৰে, কিছুমানে কিটচেন চাব বিচাৰে। আপোনালোকে যিকোনো দিব পাৰে কুৱেশ্যন, ইয়াতে যিকোনো কুৱেশ্যন আপোনালোকে এড কৰিব পাৰে। তো তেনেকৈ কৰিলে কি হয়, সেই হিচাপত আপোনালোকৰ যদি ভিডিঅ' বনায় তেতিয়াহ'লে আপোনালোকৰ ভিউজ আৰু ছাবস্ক্ৰাইবাৰ ৱাচ টাইম বঢ়াৰ বহুত চান্স থাকে। গতিকে আপোনালোকে এনেকৈ এটা ক্ৰিয়েট পষ্ট কৰিব পাৰে। ভোটিঙৰ কাৰণে আপোনালোকে এনেকৈ ক্ৰিয়েট কৰি ল'ব পাৰে। ইয়াতে বহুতো ধৰণৰ অপশ্যন আছে। আপোনালোকে এড অপশ্যন চাওক, এইবোৰ আছে। আকৌ যদি লাগে কিবা এড কৰি ল'ব পাৰে, এড এনাডাৰ অপশ্যন, ইয়াতে এনেকৈ আপোনালোকে এড কৰি ল'ব পাৰে। এতিয়া নেক্সট অপশ্যনটোলৈ যাওঁ আহক। কাষত যে দেখিছে ইমেজৰ এটা এইটো চাওক, ইমেজ। ইয়াতে আপোনালোকে যিকোনো ধৰণৰ ইমেজ ব্যৱহাৰ কৰিব পাৰিব। চাওক, মই ইয়াতে ক্লিক কৰি দেখুৱাইছোঁ। আপোনালোকৰ কেতিয়াবা নিজৰ ফটো ইয়াতে এড কৰিব পাৰিব, নতুবা কেতিয়াবা কিবা ফেষ্টিভেল আহিলে ফেষ্টিভেলত সেইবোৰ এডিটিং কৰি ফটো কিছুমান ইমেজ কিছুমান এডিটিং কৰি আপোনালোকে ইয়াতে পষ্ট কৰিব পাৰে। মই এটা উদাহৰণস্বৰূপে লৈছোঁ, চাওক। ইয়াতে এইটো লৈছোঁ মই ইমেজ, নেক্সট কৰি দিলোঁ। ইয়াতে আহি যাব। এতিয়া চাওক, ইয়াৰে কাষত আপোনালোকে চাওক, চিলেক্ট ইমেজ আপ টু 5 ইমেজ। আপোনালোকে যিকোনো 5টা ইমেজ চিলেক্ট কৰিব পাৰিব, ঠিক আছে। যেনেকুৱা ধৰণৰ আপোনালোকে ভালকৈ এডিট কৰি পেলাই আপোনালোকে পষ্ট কৰি দিব পাৰে। ইয়াতে এইটো সুবিধা বহুতেই নাজানে, সেইকাৰণে মই ভিডিঅ'টোৰ মাধ্যমেৰে জনাই দিছোঁ।
গতিকে বন্ধুসকল আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে আপোনালোকে মই দেখুৱাৰ নিচিনা আপোনালোকে এই ট্ৰিক্স দুটা ফ'ল' কৰি ল'ব তেতিয়াহ'লে আপোনালোকৰ ভিউজ আৰু ছাবস্ক্ৰাইবাৰ নিশ্চয় বাঢ়িব যদি কিবা ডাউট থাকে মোক কমেণ্ট যোগেদি জনাব মই ৰিপ্লাই দিবলৈ চেষ্টা কৰিম আৰু এটা কথা কওঁ যে কমিউনিটি টেবৰ এক্সেছটো সকলোৰে নাথাকে যিসকলৰ 1K ছাবস্ক্ৰাইবাৰ হৈছে তেওঁলোকৰে থাকে গতিকে আপোনালোকে কোনো চিন্তা কৰাৰ দৰকাৰ নাই যিসকলৰ 1K ছাবস্ক্ৰাইবাৰ হোৱা নাই তেওঁলোকৰ অতি সোনকালে হৈ যাব গতিকে তাৰপিছত আপোনালোকে কমিউনিটি টেবৰ এক্সেছটো পাই যাব গতিকে আশা কৰোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পালে যদি সকলোৱে ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে প্লিজ লাইক শ্বেয়াৰ কমেণ্ট ছাবস্ক্ৰাইব কৰি দিব বুলি আশা ৰাখিলোঁ থেংক ইউ ফৰ ৱাচিং দ্য ভিডিঅ'